সো বন্ধুসকল যোনবিলাকে জীৱন প্ৰেৰণা স্কিমৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছা, যোনবিলাক 2026ত যেহেতু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা, সো তোমালোকৰ এপ্লাই কেতিয়া হ'ব আৰু পোনপ্ৰথমে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে কোনটো ৱেবছাইটত আহিবা, সো সবিশেষ এই ভিডিঅ'টোৰ পৰা গম পাই যাওঁ। পোনপ্ৰথমে তোমালোকে এইটো dids.assamgovernment আহিবা, মই তলত ডেছক্ৰিপশ্যনৰ লিংক দি দিম, তাত ক্লিক কৰি আহিব পাৰিবা। তো এনেদৰে আহি যাব ৱেলকাম টু আছাম dids, তো গেট ষ্টাৰ্ট ক্লিক কৰি দিবা। যিহেতু ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো যিহেতু অন হৈ আছে, সো ৰেজিষ্ট্ৰেশ্যন যদি তোমালোকে কৰা নাই, সো কৰি লোৱা। আৰু ইয়াৰ যিহেতু যোনবিলাকে বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে 2026ত, তেওঁলোকৰ বাবে মানে তোমালোকৰ বাবে যিহেতু ছেপ্টেম্বৰৰ পৰা মানে এপ্লাই ষ্টাৰ্ট হৈ যাব, ঠিক আছে। যিহেতু মই এপ্লাই হ'লে তোমালোকক ভিডিঅ'টো দিয়ে দিম, সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, ঠিক আছে। তোমালোকে এতিয়া ইয়াত আহিবা, যোনটো চিটিজেন ছাৰ্ভিচ হয় তাত আহিব পাৰা, নহ'লে যোনটো ট্ৰান্সপৰ্ট হয় ট্ৰান্সপৰ্টত আহিব, মই দেখাই দিছোঁ। এনেদৰে আহি যাব। কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মই ভিডিঅ' অলৰেডি বনাই থৈছোঁ, তলৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা ক্লিক কৰি চাব পাৰিব, ঠিক আছে। সো তোমালোকে পোনপ্ৰথমে যোনটো চিটিজেন লগইন অপশ্যনটো হয়, সো তাত আহিবা। অহাৰ পিছত ইয়াত তোমালোকৰ যোনটো ফোন নম্বৰটো হয়, পাছপৰ্ট হয় আৰু যিবিলাক আগতে বনাই ল'ব লাগিব, বনোৱাৰ পিছত লগইন কৰিব লাগিব। পোনপ্ৰথমে তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব, ৰেজিষ্টাৰ ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত যোনটো ৰেজিষ্টাৰ অপশ্যন দেখা পাইছে, এণ্টাৰ ইয়ৰ 10 ডিজিট ফোন নম্বৰ, সো এই ফোন নম্বৰটো দিবা, একচেপ্ট ক'ত ক্লিক কৰি দিবা। ৰিকুৱেষ্ট OTP কৰিব, OTP দি দিবা, তাৰপিছত তোমাৰ নামটো দি দিবা, বাকী এনেদৰে দি পেলাই তোমালোকৰ লগইন কৰিব লাগিব, ঠিক আছে। মই অলৰেডি যিহেতু ৰেজিষ্টাৰ হৈ আছে, সো মই এতিয়া লগইন কৰি দেখাই দিছোঁ, চাই লওঁ। যিহেতু মোৰ অলৰেডি ৰেজিষ্টাৰ হৈ আছে, সো ৰেজিষ্টাৰ যদি কৰিব নাযাওঁ মই ডেছক্ৰিপশ্যনৰ লিংক দি থৈ দিম। মানে ৰেজিষ্টাৰ কৰাটো ইমান টান কাম নহয়, যদি নোৱাৰা কমেণ্ট ছেকশ্যনত জনাবা, মই তোমাক বুজাই দিম, ঠিক আছে। বাকী তোমালোকে ইয়াত যোনটো এপ্লাইত দেখা পাইছা, সো এপ্লাইত ক্লিক কৰি পেলাই তোমালোকে চাব পাৰিবা মানে এপ্লাই আহিছে নাই। ইয়াত ধুনীয়াকৈ এপ্লাইত দেখাই দিব, ঠিক আছে। ইউ হেভ নট এপ্লাই ফৰ এনি স্কিম, যিহেতু এতিয়ালৈকে এপ্লাই হোৱা নাই, যিহেতু ছেপ্টেম্বৰতহে আহিব, সো এতিয়ালৈকে একো শ্ব' কৰা নাই। আহিলে মই তোমালোকক ভিডিঅ'টো বনাই দিম কেনেদৰে এপ্লাই কৰিব লাগে, কাৰণ এটা ভুল কৰিলে তোমাৰ যোনটো 2500 টকা আৰু যোনটো তোমালোকৰ 30,000 টকা সেইটো পে'মেণ্টটো নোসোমাব, ঠিক আছে। সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, কাৰণ চেনেলটো ছাবস্ক্ৰাইব কৰিলে এনেকুৱা হ'ব যে আপোনালোকক যেতিয়া ভিডিঅ' দি দিম তেনেকুৱা তোমাৰ চবতকৈ আগতীয়াকৈ পাই যাবা, ঠিক আছে। যদিহে ৰেজিষ্টাৰ কৰা নাই ৰেজিষ্টাৰটো কৰি লোৱা, ঠিক আছে। তো আজি ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট আৰু লগৰ মানুহবোৰে শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।